পুৰণি ভাগৰি নতুন আহিছে দেখিছোঁ দূৰৰ পৰা, আমালৈনো বাৰু আনে কি বতৰা, ভাবিছোঁ আজিৰ পৰা সদায়েই আহিছে আঁতৰিও গৈছে নতুন বছৰবোৰ, আমিও আদৰোঁ ৰঙীন আশাৰে মনটোত বান্ধি জোৰ, ইংৰাজী বছৰ অতি আদৰৰ আশা কৰি আমি ৰওঁ, ওচৰ চাপিলে বন্ধুসকলক সুখী হ'বলৈকো কওঁ, তাতোতকৈ আগত পুৰণিৰ শেষ 31ক পাওঁ, বিদায় বেলাত হাঁহি ফূৰ্তি কৰি আনন্দৰ গীত গাওঁ, ঐশ্বৰ্য বিভূতি খন্তেকৰ বাবে বছৰত লীন যাব, মনৰ পোহৰ বিলাব জানিলে আশা কৰাবোৰ পাব, আহক নতুন আমাৰ বাবেও মিলিজুলি আমি থাকোঁ, পোৱা নোপোৱাৰ হিচাপ নকৰি শান্তিৰ কথাটো ভাবোঁ, আজিৰ পাছতে নতুন বছৰ আবেগেও স্থান পাব, মনৰ বাতৰি ভাব বিনিময় কবিতা আকাৰে ৰ'ব, ৰঙানীলা ফুল হাতে হাতে ৰ'ব, মৰমে আদৰি ল'ব, হিয়া দিয়া নিয়া শুভেচ্ছা মৰম যুগমীয়া হৈ ৰ'ব, কবিতাৰ ভাষা একেবাৰেই কেঁচা ভাষাত হেৰাই যায়, বন্ধু বান্ধৱীলৈ এয়াই শুভেচ্ছা জনালোঁ সময় পায়।